এক সুখবৰ খবৰ মৰিগাঁৱত নিশা সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা এই দুৰ্ঘটনাত থিতাতেই নিহত হৈছে তিনিজনকৈ যুৱক জন্মদিনৰ পাৰ্টি উপভোগ কৰি আহি থাকোঁতে মৰিগাঁও বঘৰা ঘুলিগাঁৱত নিশা ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হয় আৰু এই দুৰ্ঘটনাত নিহত হয় তিনিজনকৈ যুৱক নিশা প্ৰায় এঘাৰ বজাত জাগিৰোডৰ পৰা মৰিগাঁও দিশলৈ অহা এম এল জিৰ' এইট চি এইট ওৱান ডাবল এইট নম্বৰৰ হুণ্ডাই আই টুৱেণ্টি বাহনখনে তীব্ৰ বেগেৰে আহি বঘৰাৰ ঘুলিগাঁৱৰ ৰিদীপ বৰদলৈ নামৰ ব্যক্তিগৰাকীৰ গেটত খুন্দা মাৰে আৰু বাহনখনত অহা দুজন যুৱক থিতাতে নিহত হোৱাৰ লগতে অন্য এজনৰ মৃত্যু মৰিগাঁও অসামৰিক চিকিৎসালয়ত মৃত হাফিজুর রহমান সোহেল আহমেদ আর মহিবুর রহমান বলে জানিব পৰা গৈছে আৰু মৃত যুবককেইজনৰ ঘৰ মৰিগাঁৱৰ মিলনপুৰ আৰু মৰি মুছলিম গাঁৱৰ বুলি জানিব পৰা গৈছে আনহাতে দুজন যুৱকক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে ইয়াৰে এজন বন্ধুৰ জন্মদিন উদযাপনৰ বাবে আটাইকেইজনে সোমবাৰে পুৱাই জন্মদিনৰ পাৰ্টি উপভোগ কৰিবলৈ ঘৰৰ পৰা ওলাই গৈছিল আৰু তীব্ৰ বেগেই দুৰ্ঘটনাটোৰ মূল কাৰণ বুলি আৰক্ষীয়ে জানিবলৈ দিছে আমি মাইনু শ্ৰেণীৰ দৰ্শকসকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো মৰিগাঁৱত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা এই দুৰ্ঘটনাত থিতাতে নিহত হৈছে তিনিজনকৈ যুৱক জন্মদিনৰ পাৰ্টি উপভোগ কৰি আহি থাকোঁতে মৰিগাঁও বঘৰা ঘুলিগাঁৱত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় আৰু এই দুৰ্ঘটনাত নিহত হৈছে তিনিজনকৈ বন্ধু নিশা প্ৰায় এঘাৰ বজাত জাগিৰোডৰ পৰা মৰিগাঁও দিশলৈ অহা এম এল জিৰ' এইট চি এইট ওৱান ডাবল এইট নম্বৰ হুণ্ডাই আই টুৱেণ্টি বাহনখনে তীব্ৰ বেগেৰে আহি বঘৰাৰ ঘুলিগাঁৱৰ ৰিদীপ বৰদলৈ নামৰ ব্যক্তিগৰাকীৰ গেটত খুন্দা মাৰে বাহনখনত অহা দুজন যুৱক থিতাতে নিহত হোৱাৰ লগতে অন্য এজনৰ মৃত্যু মৰিগাঁও অসামৰিক চিকিৎসালয়ত ঘটে মৃত হাফিজুর রহমান সোহেল আহমেদ আৰু মহিবুর রহমান যুৱককেইজনৰ ঘৰ মৰিগাঁৱৰ মিলনপুৰ আৰু মৰি মুছলিম গাঁৱত বুলি জানিব পৰা গৈছে অন্যহাতে ঈশান আহমেদ আৰু ইকৰাম আহমেদক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে জানিব পৰা মতে ইয়াৰে এজন বন্ধুৰ জন্মদিন উদযাপনৰ বাবে আটাইকেইজনে সোমবাৰে পুৱাই জন্মদিনৰ পাৰ্টি উপভোগ কৰিবলৈ ঘৰৰ পৰা ওলাই গৈছিল আৰু তীব্ৰ বেগেই দুৰ্ঘটনাটোৰ কাল বুলি আৰক্ষীয়ে জানিবলৈ দিছে আমি ঘৰৰ পৰা ওলাই আহি পেলাই চালোঁ ইফালে সিফালে নাই দেখা আহি পেলাই ইফালে চালোঁ যে গাড়ীৰ লিফ্টকেইটা দেখা পাইছোঁ সেইখিনিতে নাই ইফালে সোমাব লাগে আহি পেলাই চাইছোঁ যে গাড়ীখন মানে এনেকৈ পৰি আছে দুটা বাহিৰত পৰি আছে তাৰপিছত আহি পেলাই উলিয়াই কৰি দিলোঁ কেইজন আছিলে পাঁচজন আছিলে তাই মানে এজন স্পটত বাহিৰত পৰি আছে আৰু এজন যেন তেনে জীয়াই আছিলে বাকী তিনিজন মানে ভিতৰত আছিলে ভিতৰত থকা এজনক টানি টানি উলিয়াই যেন তেনে সেইজন বাচিল বাৰু বাকী এজন এতিয়াও আছে আৰু এজনক পঠিয়াই দিয়া মানে ক'ৰ পাইছোঁ এখন গাড়ীখন শুনামতে মানে জাগিৰোডৰ ফালৰ পৰা আহিছে মানে মৰিগাঁও ফাললৈ কুণ্ডাটো এইখিনিতে মাৰিছে গেটত মাৰিছে এইখিনি ধান ৰাখি থৈছিলে ধানত খুন্দা মাৰি গেটত লাগিলগৈ গাড়ী ভাঙি ছিঙি দেখাই পাইছে নহয় আৰু কাৰ পদূলি আছিলে এইটো ৰিদীপ বৰদলৈ তেওঁলোকৰ গেটত আহিছে তেওঁলোকৰ গেটত আহিছে মানে ক'তো খুন্দা খুন্দি হোৱা নাই মানে নিজে নিজে চিংগুল আহিছে নিজে মাৰিছে নিজে মাৰিছে বেলেগত কাৰো গাড়ী বা গৰু মানুহ জানো কোনো একো হেডফোন বিঘুন হোৱা নাই এক্সিডেণ্ট আপুনি দেখিছে এক্সিডেণ্ট এতিয়া গাড়ী এখন এইখন হুণ্ডাই কাৰ হয় জাগিৰোডৰ ফালৰ পৰা তেওঁলোকে আহিছে ইয়াতে পাঁচজন আহিছে গাড়ীখনত তাৰে ভিতৰত তিনিজন স্পট ডেথ হৈছে দুজন মেডিকেল তিনিজন দুজন স্পট হৈছে তিনিজন আমি মেডিকেল শ্বিফ্ট কৰা হৈছে তাৰে ভিতৰত এজন তাতো ঢুকাইছে আৰু এজন শ্বিফ্ট কৰা হৈছে জি এম চি এইচ কিবা দুৰ্ঘটনা কিবা নিজে হেৰি কৰিছে কিবা তেনেকুৱা নিজে কোনো তেনেকুৱা ধৰণৰ এতিয়ালৈকেতো গম পোৱা নাই নিজে স্পীডত আহিছে কাৰণ যিটো এক্সিডেণ্টৰ যিটো আপুনি দেখিছে গাড়ীখন কেনেকুৱা ডেমেজ হৈছে আৰু সেই পষ্টত মাৰিছে পষ্ট বেন কৰি পেলাইছে গতিকে চাই তেওঁলোকে নিজে অলপ স্পীডতে আহিছিলে এতিয়া এজনক ওলাব পাৰে আনকণ্ট্ৰল হৈ গ'ল এইটো লাগি আছোঁ এতিয়া আমি কেৰেং আহি আছোঁ ক'ত ঘৰ কিবা গম পাইছে গোটেই আপোনাৰ চাৰিজন মৰি মুছলমান গাঁও মৰিগাঁৱৰ আৰু এজন হৈছে সোণাৰী গাঁও নামকেইজন নামকেইটা গম নাম আছে নাম এতিয়া মই যিটো কালেক্ট কৰিছোঁ এই মুহূৰ্তলৈ আপুনি পোৱাৰ এই মুহূৰ্তত পোৱাৰ লগে লগে এজনৰ নাম হাফিজুর রহমান তেওঁ 25 বছৰ তাৰপিছত এজন হৈছে সোহেল আহমেদ সোহেল আহমেদে গাড়ী ড্ৰাইভিং ছিটতে আছে
তারপর এটা মহিবুর রহমান 30 বছর ঈশান আহমেদ 19 বছর আর এজন ইকরাম হক 21 ইয়ার্স ফ্যামিলি মানুহনে কিবা ভাড়া আছিল কিবা গম নাই তেনেকুৱা ফ্যামিলি গুটৈ কিজন ফ্রেন্ড হয় গুটৈ কিজনে বন্ধু হয় জাগিৰৰ ফল পৰা আহা বুলি গম পাইছো কিছুৱে কৈ আছে তেওঁলোকে গুৱাহাটী গৈছিলে গুৱাহাটীৰ পৰা এটো বেক কৰিছে মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত বোস জেবিএল সনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীন প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885